হয় যোৱা নিশা নিশাৰে পৰা আচলতে ব্ৰহ্মপুত্ৰৰ পিছত এইবাৰ দিখৌ নদীয়ে কাল ৰূপ ধাৰণ কৰিছে যোৱা নিশাৰে পৰা দিখৌ নদীৰ পানী জলস্তৰ ব্যাপক মাত্ৰাত বৃদ্ধি পোৱাত শিৱসাগৰ জিলাৰ বহু বিভিন্ন প্ৰান্তৰ বহু সংখ্যক গাঁও ইতিমধ্যে প্লাৱিত কৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ভাটিভন গাঁৱত আৰু এই ভাটিভন গাঁও অৱস্থাৰ তথৈৱ পোনপ্ৰথমে মই দৃশ্য দেখুৱাইছোঁ এয়া ঘৰৰ ভিতৰত একাঠু এক কাল পৰ্যন্ত পানী আৰু ইয়াত বহুসংখ্যক পৰিয়াল ইয়াত আৱদ্ধ হৈ আছে শতাধিক পৰিয়াল আৱদ্ধ হৈ আছে এই ভাটিবনগাঁৱত কাৰণ হঠাৎ দিখৌ নদীৰ জলস্তৰ বৃদ্ধি পোৱাত বৰ্তমান হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে আৰু এই পৰিৱেশৰ মাজত বিধায়ক অখিল গগৈয়ে ইয়াত নিৰীক্ষণ কৰিছে সেই পুৱাই পুৱাই আহি মই অখিল গগৈৰ পৰা পোনে পোনে ভাষ্য ল'ম আচলতে এক হাহাকাৰ পৰিৱেশ আমাৰ দিখৌ নদীৰ জলস্তৰ ক্ৰমাগতভাৱে বৃদ্ধি পাই আছে বৃদ্ধি পাই বিশেষভাৱে আটাইতকৈ আহ মানে অৱস্থা বেয়া কৰি পেলাইছে আমাৰ এই ভাটী বন গাওঁখন আৰু ভাটি বন গাওঁখনত আমাৰ অনুসূচিত জাতিৰ খিলঞ্জীয়া ভূমিপুত্ৰ ৰাইজে বসবাস কৰে আহ এই গাওঁখনৰ আহ প্ৰত্যেক বছৰে এই ঘটনাটো ঘটি আছে কিন্তু চৰকাৰে এতিয়ালৈকে আমি গাঁওখনক পূৰা সুৰক্ষিত কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই মই এই মুহূৰ্তত বানপানীৰ মাজৰ পৰা দুদৰ্শাৰ মাজৰ পৰা মানুহৰ মাজৰ পৰা মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ৱাটাৰ ৰিচৰ্চ মিনিষ্টাৰ ডাঙৰীয়া জলসম্পদ মন্ত্ৰী ডাঙৰীয়াক বিনম্ৰ আহ্বান জনাইছোঁ যে আমি ভাটী বনগাঁওক বচাব লাগিব আমি সকলোৱে মিলি অসম চৰকাৰে ভাটী বনগাঁও ৰাইজক বচাব লাগিব হয় ভাটী বনগাঁৱত পূৰা মথাউৰি দি বল্ডাৰ স্পাৰ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব নহ'লে সমস্ত ভাটী বন গাঁৱৰ মানুহক আমি এটা উপযুক্ত স্থানত এতিয়া যিবিলাক স্থানত আমি মাটিত দি আছোঁ তালৈ যাব নোৱাৰে একেবাৰে দ ঠাইত আমি মাটি দিছোঁ সেইটো ঠাইত যাব নোৱাৰে উপযুক্ত শিৱসাগৰ নগৰৰ কাষত উপযুক্ত মাটিত আমি তেখেতসকলক সংস্থাপিত কৰিব লাগিব মই অসম চৰকাৰক এই অনুসূচিত জাতিৰ এইখন ভূমিপুত্ৰ অসমীয়া মানুহৰ এই গাঁওখনক বচাবৰ কাৰণে আৰু লগতে অকল ভাটীবনগাঁৱে নহয় আমি দেখিছোঁ যে শান্তিপুৰ পঞ্চায়তটো সম্পূৰ্ণৰূপে ডুবি গৈছে আজি কোঁৱৰপুৰ পঞ্চায়তটো সম্পূৰ্ণৰূপে ডুবি গৈছে আজি শিৱসাগৰ নগৰখন সম্পূৰ্ণৰূপে এতিয়া আপোনালোকে দহ নম্বৰ ৱাৰ্ড ন নম্বৰ ৱাৰ্ড এইবিলাকত পূৰা পানী হৈছে ৰুদ্ৰসাগৰ পঞ্চায়তটো পানী হৈছে দিছাংমুখ পঞ্চায়তটোত আমাৰ পানী হৈছে আৰু কোন কোনকেইটা পঞ্চায়তত হৈছে এইকেইটাই মেইন নে দিচাং ধাইলি পঞ্চায়তটোতো আমাৰ পানী হৈছে গতিকে আমাৰ শিৱসাগৰক বানপানীৰ পৰা বচাব লাগিব মই আশা কৰোঁ যে অসম চৰকাৰে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আৰু অসমৰ জলসম্পদ মন্ত্ৰীয়ে বিষয়টো গুৰুত্ব আৰোপ কৰি অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ এইসকল মানুহক বচাবৰ কাৰণে বিহিত ব্যৱস্থা গ্ৰহণ কৰে মই পাইছোঁ এয়া পৰিৱেশ এগৰাকী ইয়াত স্থানীয় ইয়াৰ যিসকল বাসিন্দা তেওঁলোকৰ মই ভাইচেও সংগ্ৰহ কৰিম যিহেতু ইয়াত দেখিছে পৰিৱেশ বাইদেউ পানী কেতিয়াৰ পৰা উঠিলে হঠাৎ ভাটি বনগাঁও যিখন হাইস্কুল আছে তাত আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে ওখ স্থানত সেইবিলাকলৈ বৰ্তমান ৰাওনা হৈছে মই দেখুৱাইছো পৰিৱেশ এয়া এ বৰ্তমান ৰাওনা হৈছে তেওঁলোক শিৱসাগৰৰ এই ভাটিবানগাঁওবাসীক বৰ্তমান স্থানান্তৰিত কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰা হৈছে মই সেই পৰিৱেশ দেখুৱাই আছোঁ ইয়াত এছ ডি এফৰ দল আহি উপস্থিত হৈছেহি শিৱসাগৰৰ বিধায়ক অখিল গগৈ নেতৃত্বত এছ ডি এফৰ দলটো এই স্থানত আহি উপস্থিত হয়হি আৰু বৰ্তমান বিধায়কগৰাকীয়ে এই সমগ্ৰ অঞ্চলটো নিজেই আহি পৰিদৰ্শন কৰাৰ লগতে ইয়াৰ যিসকল লোক আবদ্ধ হৈ আছে বিপদজনক অৱস্থাত তেওঁলোকক উদ্ধাৰ অভিযান চলাই থোৱা হৈছে এগৰাকী ৰোগী মই দেখুৱাইছোঁ এগৰাকী ৰোগীক বৰ্তমান এন ডি আৰ এছ ডি আৰ এফৰ দলে এই ধৰণে আচলতে উদ্ধাৰ কৰিছে মই ইয়াত দেখুৱাইছোঁ এগৰাকী ৰোগীক বৰ্তমান লৈ যোৱা হৈছে এই গাঁওখনৰ পৰা এনেধৰণে লোকসকলক স্থানান্তৰিত কৰা হৈছে মই আৰু স্থানীয় ব্যক্তি আছে দাদা কি কি অঞ্চল বৰ্তমান ইয়াতে কিমান কিমান পৰিয়াল এতিয়া আৱদ্ধ হৈ আছে আৰু মই এই পৰিৱেশ দেখুৱাইছো দেখিছে এশটা পৰিয়াল বৰ্তমানে আৱদ্ধ আছে এই ভাটি বনগাত আৰু উদ্ধাৰ অভিযান চলি আছে দিশৌ নদী হঠাৎ কাল ধাৰণ কৰে এয়া মই দেখুৱাই আছো পৰিৱেশ শিৱসাগৰৰ ভাটী বন্ধ পৰিৱেশ ইয়াত দেখুৱাইছোঁ যে হয় ডেৰ শতাধিক পৰিয়াল ইয়াত বসবাস কৰি আছিলে এই গাঁওখনত আৰু এই গাঁওখন সম্পূৰ্ণৰূপে ডুব গৈছে ঘৰৰ ভিতৰত একাঠু একো কাল পৰ্যন্ত পানী এইসকল লোক আচলতে আৱদ্ধ হৈ আছিলে মই এগৰাকী আইতা আছে আমাৰ মানুহ সমস্যা পৰিছো থাকিবলৈ জেগা নাই তিতিবৰি এয়া নিশা ঘৰ তল গৈছে আমাৰ উপায় নাই নিশা এয়া গৰু ছাগলী হাঁহ ক'ত কি গৈছে একো কব নোৱাৰো দেখুৱাইছো হয় ইয়াত আচলতে হঠাৎ যিহেতু দিশো পানী বাঢ়িল এই ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু অনাগত সময়ত লক্ষণীয় হ'ব কি ধৰণে উদ্ধাৰ অভিযান চলিব কিন্তু সকলোৱে আশা কৰিছে উদ্ধাৰ অভিযান খৰতকীয়া হওক আৰু সু ব্যৱস্থা এটা গ্ৰহণ কৰক